নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি হেল্ডি মাছৰ ৰেচিপি, আমলখিৰ সৈতে ৰন্ধা মাছৰ ৰেচিপি। এই ৰেচিপিটো মোৰ চেনেলত আগতেও দিয়া আছে, কিন্তু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেওঁলোকৰ বাবে ৰেচিপিটো আগবঢ়ালোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। ইয়াৰ বাবে আমলখি ল'ব লাগিব। আমলখিকেইটা ভালকৈ ধুই অলপমান নিমখ দি সিজাই ল'ব লাগিব, আৰু লগত ল'ব লাগিব শুকান জলকীয়া এটা আৰু পাঁচফোৰণ আধা চামুচ আৰু মাছ লাগিব। প্ৰথমতে মাছখিনিত নিমখ হালধি সানি ভাজি ল'ব লাগিব। আমলখিখিনি অলপ নিমখ দি সিজাই লোৱা হৈছে। মাছখিনি ইলুটি সিলুটি কৰি ভাজি ল'ব। মাছ ভজা তেলখিনিতে পাঁচফোৰণ আৰু শুকান জলকীয়া এটা দি শুকান জলকীয়াটোৰ ৰং সলনি হোৱালৈকে ভাজি তাত এটা সিজাই লোৱা আলু পিটিকি দি দিব লাগিব। আলুখিনি ভালকৈ 1 মিনিটমান সময় ভাজি ল'ব লাগিব। এতিয়া সিজাই লোৱা আমলখিকেইটা দি দিব লাগিব, আৰু আমলখিকেইটাও ভালকৈ হেতাৰে পিটিকি ল'ব। তাৰপিছত 2 পৰা 3 মিনিটমান সময় ভাজি লোৱাৰ পিছত হালধি গুড়ি আৰু অলপমান নিমখ দি দিব। সিজাওঁতে বেছি নিমখ দিয়া হোৱা নাছিল, নিমখটো আপোনালোকে চেক কৰি দিব। তাৰপিছত পুনৰ 1 মিনিটমান সময় ভাজিব লাগিব। তাৰপিছত সিজাই লোৱা আমলখিৰ পানীখিনি দি দিব, আৰু একেলগতে আৰু অলপমান পানী যোগ কৰি দিব। এতিয়া ঢাকনিখন লগাই জোলখন ভালকৈ উতল আহিবলৈ দিব লাগিব। ভালকৈ যেতিয়া উতল আহিব তেতিয়া ঢাকনিখন গুচাই ভাজি ৰখা মাছ কেইপিচ দি দিব, আৰু পুনৰ 5 মিনিটমান সময় উতলাব লাগিব। মাছ কেইপিচ দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। ভালকৈ উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। আমলখিৰ সৈতে মাছৰ জোল ৰেডি। এতিয়া আপোনালোকে গৰমে গৰমে ভাতৰ লগত এই আঞ্জাখন পৰিৱেশন কৰক। মোৰ এই আমলখিৰ সৈতে ৰন্ধা মাছৰ ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।